So hello friends, welcome to my channel Gyan Prakash Assam. Guwahati University B.ed entrance exam or ketiar para hobo at a date to mane ahi goise apuni sabo pare tar agote jodi apuni Guwahati University karone B.ed entrance dim boli bhabise tena hole ei ebook khon loi lobo bahut important jo abar bahut help hoisile bahut mane confused hoi thake ki porim ki no porim to ebook khon poile apuni kom pai jabo eta previous year question paper pai jabo Guwahati University mane tar bisot eta likha ase keta year pai jabo aru apunar बहुत बहुत इम्पोर्टेन्ट एमसीक्यू विभिन्न गवर्नमेंट एग्जाम पढ़ा याते लुआ होइसे आरो लइकेन याते इबुक बना होइसे ঠিক আছে তো ইবুক মানে পিডিএফ ফাইল বহুতে গম না পাই ইবুক মানে হার্ড কপি ভাবে যে দোকান বা অনলাইন ডেলিভারি দিব তো এনেকা নহয় এটো মানে পেমেন্ট কোয়া লগে লগে আপনি পাই যাব উইথিন 1 মিনিট আর যদি কিবা প্রবলেম হয় লিংকত হেতে ডাইরেক্টলি জিপে করি WhatsApp যদি স্ক্রিনশট দিয়ে লগে লগ পাই যাব তো বহুতে রই আছে আপনি লই ল কারণ আপনি এটা বহুত আইডিয়া পাবা আজি খালি গাইডবুকও মই দেখেছো ইমান ভাল নহয় তে লোকর যেটু কন্টেন্ট তে লোকর যেটু এমসিকিউ মই নিজে দুই তিন খন গাইডবুক দেখেছো সো এই কারণ তার পিছত হে মই ইবুকখন বানাইছো যে স্টুডেন্টে যাতে ভাল এখন মেটেরিয়ালস পায় তেওঁলোকে পঢ়িবলৈ আইডিয়া পায় তো তাৰ কাৰণে বনোৱা হৈছে তো এইখন লৈ ল'ব তো এতিয়া আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ বিএড এন্ট্ৰেন্সৰ যিটো শিডিউল কৰা হৈছে মানে আকৌ শিডিউল কৰিব ইয়াতে এটা নটিফিকেশ্যনছ পাইছোঁ এটা দেখো পাৰিছে যে ইউ যিটো বিএড এন্ট্ৰেন্সৰ পৰা আহিছে বিএড এন্ট্ৰেন্স টেষ্ট যি ইউ বিএডৰ যিটো শিডিউল কৰা হৈছে 14 তাৰিখৰ শিডিউল কৰা হ'ব ইজ শিডিউল অন 14 অ'কে অনলাইন এপ্লিকেশ্যনছ ফৰ্ম উইল বি ষ্টাৰ্ট ফ্ৰম 17/6/2024 14 তাৰিখৰ এপ্লাই আৰম্ভ হ'ব ইয়াতে দি দিছে তো অনলাইন এপ্লাই কেনেকৈ কৰিব লাগে তো তাৰ কাৰণে গোটেই ডিটেইলছ মানে ভিডিওটি মানে বনাম আপুনি দোকানত যাই কেনে লাইন ধৰি থাকিব নালাগে কেনেকৈ এপ্লাই কৰিব লাগে সো মোবাইলতে কৰিব পাৰিব আজিকালি খুব ইজি হৈ গৈছে সো ভিডিওটি শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱৰ লগত যাতে তেওঁলোকে নিউজটো পায় কাৰণ বহুতৰ মানে কনফিউজ হৈ আছে কেতিয়া হ'ব কি হ'ব কমেণ্ট কৰি থাকে আৰু হোৱাটছআপ কৰি থাকে সো ভিডিঅ'টি শ্বেয়াৰ কৰিব যাতে তেওঁলোকে জানে ঠিক আছে তো আজিলৈ ধন্যবাদ